from changing over in the moonlight. So guys, mor jitu boya mic asile, he mic tu mane moto vlog or alop problem hoy. To tar kane ma aji kinilu aro ta mic, Meno boli eta mic asile, to dekha paise tu ahi gol. Aro jitu external battery mane sorry external aise extra jitu battery asile. আৰু সেই ভিডিঅ'টো মই অৰ্ডাৰ দিলোঁ এতিয়ালৈকে অহা নাই আৰু এই মাইকটো মই আজি কেনেকৈ ফিটিং কৰিলোঁ আপোনালোকক সকলোখিনি দেখাম আগৰ ভিডিঅ'টো ইমান ভালকৈ ধৰিব পৰা নাছিলে চ' ভিডিঅ'টো গোটেইটো চাব স্কিপ নকৰাকৈ তেতিয়াহে গম পাব আৰু এইটো চাউণ্ড কোৱালিটি ভাল বুলি গম পাইছোঁ কিন্তু মই যেতিয়া টেষ্ট কৰিম তেতিয়াহে গম পাম গতিকে চাই থাকিব চ' গাইজ মই যিটো মাইক আনিছিলোঁ আৰু এতিয়া কানেক্ট মানে কানেক্টটো কৰিম ইয়াৰ যিটো বয়া মাইক আছিলে আৰু এই পিনটো মানে একচুৱেলি বেলেগ এটা মানে কেমেৰা বেলেগ এটা মাইকৰ পৰা মই ইয়াত কানেক্ট কৰিছিলোঁ আৰু এতিয়া এইটো বেছিদিন হোৱা নাছিলে কানেক্ট কৰা এতিয়া আকৌ এইটো খুলিব লাগিব খুলি পেলাই লগাম ইয়াত তো মই দেখাই আছোঁ আপোনালোকক চ' গাইজ আৰু নিউ যিটো মাইক আনিছিলোঁ এইটো দেখা পাইছে এইটো মানে মটৰ ব্লগিঙৰ কাৰণে বেষ্ট হয় আৰু আগৰ যিটো বয়া মাইক আছিলে সেইটো মটৰ ব্লগিং কৰিলে মানে 60 পিকআপত গ'লে অলপ চাউণ্ডটো ফাটা যায় আৰু চাউণ্ড কোৱালিটিটো ভাল বুলি কৈছে এইটোৰ ত' টেষ্ট কৰিম তাৰ আগত কেনেকৈ মই কানেক্ট কৰোঁ আপোনালোকক দেখাম চাই থাকিব আৰু এইটো এতিয়া কাটি দিম নতুন মাইক কিনি আনিয়ে লগালগ কাটিং হ'ব এক দুই তিনি ব্লেডে হাত নাকাটি ল'ল আৰু দেখা পাইছে নতুন মাইক কিনিয়ে লগালগ কাটিছোঁ আৰু এইটো পিনৰ কাম নাই ইয়াত ৰাখি দিওঁ আৰু এতিয়া এইটোৰ যিটো পিন মই কানেক্ট কৰিছিলোঁ এইটো খুলিম আৰু এইটো খোলাৰ পিছত যেতিয়া কানেক্ট নহ'ব তেতিয়া বেছি ভাল লাগিব আৰু সেই পইচাটো হাৱাত যাব আৰু অকণমান ওচৰৰ পৰা দেখাই দিয়া সেই কেমেৰামেন এইটো এতিয়া খুলি আছোঁ ইয়াৰ হৈছে এইটো এজেকেমৰ যিটো পিনটো আৰু এইটো হৈছিলে মাইকটো নতুনকৈ অনা আৰু এইটো কানেকশ্যনটো মই কৰি ল'লোঁ চাউণ্ড কোৱালিটিটো ঠিকেই আহিছে বাকী বাইক চলালে গম পোৱা যাব আৰু এইকেইটা বস্তু অলপ চাফা কৰি দিওঁ টেপ মাৰিব লাগিব আপোনালোকৰ যদি এচএকএম আছে বা মই আগতো দেখা পাইছিলোঁ বয়া মাইক ফিটিং কৰিছিলোঁ বয়া মাইকত কি হয় চাউণ্ড কোৱালিটিটো ইমান ক্লিয়াৰ নাহে বাইক চলাই গ'লে তো তাৰ কাৰণে মই এইটো মেনো বুলি এটা মাইক আছিলে সেইটো অৰ্ডাৰ দিলোঁ আৰু ফাইনেলি ৰিজাল্টটো আপোনালোকে অলপ পিছত পাই যাব আৰু দেখা পাইছে এইকেইটা মই কানেকশ্যন কৰি ল'লোঁ ইয়াৰ যিটো ৰঙা তাঁৰ আছিলে মানে ৰঙা ৱাৰটো ৰঙাৰ লগত ফিটিং কৰিব আৰু বাকী ইটো ৱাৰ ইটোৰ লগত মানে ফিটিং কৰি ল'ব তাৰপিছত এইবস্তুটো ফিটিং কৰাৰ আগত মেচ এটা দি পেলাই পুৰি ল'ব নহ'লে চাউণ্ডটো নাহে আৰু এতিয়া এইটো মই ভালকৈ একদম বান্ধি লওঁ তো গাইজ মই এতিয়া আপোনালোকৰ বয়া মাইকটোৰ যিটো চাউণ্ড কোৱালিটি আছিলে দুইটাৰ লগত মানে কম্পেৰিজনটো কৰি দেখাই আছোঁ তো গাইজ মই এতিয়া টেষ্ট কৰিব গৈ আছোঁ যিটো বয়া মাইকটো মই এজেকেম ইণ্টেলিজেণ্টত ইনষ্টল কৰিছিলোঁ তো আপোনালোকে চাউণ্ড কোৱালিটিটো শুনক কেনেকুৱা আহিছে আৰু কমেণ্টত জনাব তো মই অলপ পিকআপ দি চাম আৰু এতিয়া মই হেলমেটৰ গ্লাছটো ক্লোজ কৰি পেলাই চাওঁ কেনেকুৱা আহে চাউণ্ড কোৱালিটি মোৰ বাইকৰ স্পীড আছে 51-52 চাউণ্ড কোৱালিটিটো অলপ ভাল হৈছে আগতকৈ আৰু আপোনালোকে কেনেকুৱা পাইছে কমেণ্টত জনাব মই অলপ দৌৰা চাওঁ কিমান চাউণ্ড ভাল আহে মোৰ বাইকৰ স্পীড আছে 70-72-73 চ' গাইজ ফাইনেলি মাইকটো ফিটিং হৈ গ'ল ধুনীয়াকৈ কানেক্ট কৰিলোঁ আৰু এতিয়া মই আপোনালোকক দেখাই আছোঁ এইটো যিটো নিউ মাইকটো অৰ্ডাৰ দিলোঁ তাৰ চাউণ্ড কোৱালিটি কেনেকুৱা তো আপোনালোকে গম পাইছে যে মই এতিয়ালৈকে 3টা মাইক ইউজ কৰিলোঁ তাৰে এইটো 3 নম্বৰ মাইকটো আৰু এচজেকেমৰ যিটো মাইক আছিলে সেইটো চাউণ্ড কোৱালিটিও আপোনালোকে আগত শুনা পাইছেই আৰু আজি মই বয়া মাইকটোৰ লগত এই মাইকটো মেনো বুলি যিটো মাইক অৰ্ডাৰ দিছিলোঁ সেই মাইকটোৰ মানে কোনটো চাউণ্ড কোৱালিটি ভাল হয় কোনটো বেয়া হয় মই দুইটা দেখাম গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো স্কিপ নকৰি আৰু এতিয়া মই হেলমেটৰ গ্লাছটো পেলাই লৈ চাওঁ চাউণ্ডটো কেনেকুৱা আহে কাৰণ আগৰ যিটো বয়া মাইক আছিলে সেই মাইকটোত আপোনাৰ 50 বা 60 ওপৰত উঠাৰ পিছতেই চাউণ্ড কোৱালিটি ফাটি যায় আৰু গ্লাছটো পেলাই থ'লেও একেই হয় কিন্তু এচজেকেমৰ যিটো অৰিজিনেল মাইক আছিলে সেইটোতকৈ বহুতখিনি ভালেই আহিছিলে কিন্তু তথাপিও চাউণ্ডটো ইমান ভাল নালাগে বয়া মাইকটোৰ আৰু এইটো মটৰ ব্লগিঙৰ কাৰণে বেষ্ট মাইক হয় তো চাওঁ কেনেকুৱা আহে আৰু যদি ভাল হয় তেনেহ'লে মই ভিডিঅ'টো আপলোড কৰিম আৰু এইটো মাইকেই একদম ফাইনেল মাইক হ'ব টাৱাঙৰ কাৰণে এতিয়া গ্লাছটো পেলাই লওঁ আৰু মই এতিয়া অলপ দবাই চাওঁ চাউণ্ডটো কেনেকুৱা আহে আৰু মোৰ বাইকৰ স্পীড আছে 50-60-62-65-66-69-70 তো মোৰ বয়সটো শুনা পাই আছে আগৰ মাইকেইটাতকৈ বহুতখিনি চাউণ্ড কোৱালিটি ইম্প্ৰুভ হৈ গ'ল চ' গাইজ ফাইনেলি আহি গ'ল মোৰ এচজেকেমৰ যিটো এক্সট্ৰা বেটেৰী অৰ্ডাৰ দিছিলোঁ আৰু সেই বেটেৰীটো আহি গ'ল আৰু মই বেটেৰীটো অহাৰ কাৰণে এইটো ক্লিপ মই মানে কোনো আনবক্সিঙৰ কাৰণে ক্লিপটো লগোৱা নাই
ভিডিওটো বনোৱাৰ ৰিজনটো হৈছিলে যিটো এছ এ কেমৰ বেটেৰী আছিলে আৰু সেই বেটেৰীটোত ফাৰ্ষ্ট টাইম ঠিকে থাকে কিন্তু অলপ দিন পুৰণা হোৱাৰ লগে লগে এটা প্ৰব্লেম আহে আৰু বেলেগ প্ৰব্লেম একো নাই যেতিয়া বেটেৰীটো কেমেৰাটোত লগোৱা যায় তো অপেন কৰিবৰ কাৰণে এটা ফিটা থাকে আৰু সেই ফিটাটো ছিঙি যায় ছিঙি যোৱাৰ পিছত আৰু চাগে যিখিনি এছ এ কেম ইউজাৰ্ছ আছে সেইসকলে গম পায় যে এছ এ কেমৰ কিছুমান সৰু সুৰা প্ৰব্লেম আছে আৰু বেলেগ একো প্ৰব্লেম নাই সেইখিনি একদম চিম্পুল প্ৰব্লেম হয় যদি অলপ মানে ডিমাণ্ডটো ফুটুৱাব পাৰে তেনেহ'লে সেইবিলাক প্ৰব্লেম ইজিলি ছল্ভ কৰিব পাৰিব তো মোৰো মানে কেমেৰাটোত যিটো অৰিজিনেল বেটেৰী লগত আহিছিলে সেই বেটেৰীটোত এটা প্ৰব্লেম হৈছিলে আৰু মই সেইদিনাখন এটা ব্লগ বনাই আছিলোঁ আৰু যেতিয়া মই বেটেৰীটো উলিয়াবলৈ আছিলোঁ তেতিয়া অলপ প্ৰব্লেম হৈছিলে পিছত মানে ঘৰত আহি পেলাই অলপ ঠাণ্ডা মাথাৰে মই এইটো মানে ভাবি চিন্তি পেলাই এটা প্ৰব্লেম ছল্ভ কৰিলোঁ আৰু সেইটো কি হৈছিলে প্ৰব্লেমটো আৰু আপোনালোকৰ যদি এছ জে কেম ইউজ কৰি আছে তেনেহ'লে আপোনালোকৰ লগতো হয়তো কেতিয়াবা এইটো প্ৰব্লেম হ'ব পাৰে তো তাৰ কাৰণে মই এই ক্লিপটো লগালোঁ বাকী মোৰ মাইককেইটাটো দেখিছেই এছ জে কেমৰ যিটো অৰিজিনেল মাইক সেইটো আৰু কথা ক'বই নালাগে কিমান ফটুৱা এটা মাইক তো ছেকেণ্ড টাইম লগাইছিলোঁ বয়া মাইকটো ভালেই আছিলে কিন্তু মটৰ ব্লগিঙৰ কাৰণে বেষ্ট নহয় থাৰ্ড টাইম ল'লোঁ মেন' বুলি এটা মাইক সেই মাইকটো ছাউণ্ড কোৱালিটি শুনা পাইছে বহুত ধুনীয়া ছাউণ্ড কোৱালিটি আৰু আপোনালোকে যদি এছ জে কেম ইউজ কৰি আছে তেনেহ'লে সেই মাইকটো অৰ্ডাৰ কৰক ডেছক্ৰিপশ্যনত লিংক আছে তো সেইটো এটা প্ৰব্লেম ছল্ভ ছেকেণ্ড হৈছে বেটেৰী বেকআপটো অলপ কম যিহেতু তাৰ কাৰণে মই দুটা বেটেৰী অৰ্ডাৰ দিলোঁ আৰু বেটেৰী প্ৰব্লেমটো কি মই আপোনালোকক এতিয়া দেখাই আছোঁ গতিকে ভিডিঅ'টো স্ক্ৰীণতে সকলোকে চাই থাকিব এইটোৱে আছিলে মোৰ বেটেৰীটো যিটো অৰ্ডাৰ দিছিলোঁ আৰু বেটেৰীটো মই আনবক্সিং কৰিম তাৰপিছত আৰু ইফালে লাগি আছে মোৰ এটা লগত অহা বেটেৰীটো তো এইটো চাৰ্জত দি থৈছোঁ যিহেতু ব্লগিঙৰ টাইমত মানে কোন টাইমত কেতিয়া ভিডিঅ' বনাব লগা হয় কোনো ঠিক নাই সেইকাৰণে মই যেতিয়াই ফ্ৰী পাওঁ তেতিয়াই এইটো ফুল চাৰ্জ দি ৰাখোঁ আৰু ফুল চাৰ্জ দিওঁতেও মানে সি বেণ্ড বজাই দিয়ে তো তাৰ কাৰণে যেতিয়া দুটা বেটেৰী একেলগত চাৰ্জ দিব পাৰি সেই চাৰ্জাৰ সেই বস্তুটো কিনিব লাগিব আৰু এইটো আছিলে মোৰ এইটো মাইকটো আছিলে আৰু এইটো আহিছিলে বেটেৰীটো তো এইবিলাক কাম নাই আৰু ইয়াত বস্তু আছে এইটোতো এটা মাইক আছে সেই মাইকটো মই ৰাখি থৈ দিওঁ চাইড কৰি পেলাই আৰু এতিয়া মই এইটো আনবক্সিং কৰি আছোঁ আনবক্সিঙৰ ভিডিঅ'টো দেখাম সৰু সুৰাকৈ বেলেগ একো নাই এইটো দেখা পাইছেই আৰু ইয়াত বেটেৰীটোত কি প্ৰব্লেম আছে মই আপোনালোকক দেখাই আছোঁ তাৰ আগত মই এইটো আনবক্সিং কৰি লওঁ এইটো মোবাইল আৰু এইটোৱে হৈছে বেটেৰীটো আৰু মই এতিয়া এইটো প্ৰব্লেমটো দেখাই আছোঁ আপোনালোকক দেখা পাইছে এই বেটেৰীটো পুৰা এই বস্তুটো দেখিছে পুৰা ফিলআপ হৈ আছে আৰু এই বেটেৰীটোত চাওক এটা ফিটা আছে দেখা পাইছে চাওক এই বেটেৰীটোত চাওক এটা ফিটা আছে আৰু এই বেটেৰীটোত ফিটাটো আছিলে কিন্তু এতিয়া বৰ্তমান ফিটাটো নাই কিন্তু যেতিয়া কি হয় বেটেৰীটো যেতিয়া কেমেৰাটো কণ্টিনিউ চাৰ্জত থাকে ইয়াত এটা আঠা থাকে সেই আঠাটো গলি পেলাই এই ফিটাটো পিছত ছিঙি যায় আৰু ছিঙি যোৱাৰ পিছত যেতিয়া ইয়াত সোমাই থাকে আপোনাৰ বেটেৰীটো ওলোৱা কোনো অপশ্যন নাথাকে আৰু বহুতে মানে মই ইউটিউবত চাইছিলোঁ ইয়াত কিবা আঠা দি পেলাই ব্লেক টেপ দি ফেভিকুইক দি পেলাই আঠাটো লগাই বেটেৰীটো উলিয়াই দিয়ে কিন্তু সেই প্ৰব্লেমটো মই বহুতবাৰ চালোঁ কিন্তু ইমান মানে প্ৰব্লেম ছল্ভ কৰিব পৰা নহ'ল লাষ্টত মই যেন তেন বেটেৰীটো উলিয়ালোঁ ইয়াৰ মই দেখাই আছোঁ এইটো বেটেৰীত এই বস্তুটো এৰাই যোৱাৰ পিছত ইয়াৰ এটা যিটো মানে পেপাৰ আছে সেই পেপাৰটো বহুত ডাঠ হয় কাৰণ গোটেই বেটেৰীটোতে সেই পেপাৰটো একদম দেখা পাইছে ইয়াৰ পৰা ইয়ালৈকে সবফালে সেই পেপাৰটো মেৰখাই আছে তো ইয়াৰ পৰা যেতিয়া এই কাগজৰ টুকুৰাটো এনেকুৱা পৰা আঠাটো এৰুৱাই দিলে এইফালে ধুনীয়াকৈ লাগি থাকে আৰু ছিঙি যোৱা কোনো চান্স নাথাকে কিন্তু ব্লেক টেপ লগাই যেতিয়া আঠাটো লগাব সেইটো এৰাই যোৱা চান্স থাকে তো বহুত প্ৰব্লেম হয় কিছুমান টাইমত সেইকাৰণে মই কি কৰিলোঁ সেই আঠাটো এৰুৱাই দি পেলাই ইয়াত দেখাই আছোঁ সেইটো দেখা পাইছে ইজিলি ওলাই যায় দেখা পাইছে সেইটো ধুনীয়াকৈ ওলাই গৈছে তো এইটোৱে হৈছে প্ৰব্লেমটো আৰু মই এইটো দেখুৱাৰ ৰিজনটো হৈছে বহুতখিনি এছ জে কেম ইউজাৰ্ছ আছে কাৰণ এনেকুৱা হয় গোপ্ৰ' ল'বলৈ বাজেট নহয় বহুতৰ আৰু এইটো এটা ধুনীয়া মানে কম বাজেটত ভিডিঅ' কোৱালিটি ভাল দিয়া এটা কেমেৰা তো এইটো বহুতে ইউজ কৰে সেইকাৰণে মই মোৰ লগত যিবিলাক প্ৰব্লেম হৈছে আৰু যিবিলাক প্ৰব্লেমৰ ফেচ কৰিছোঁ মই সেইখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ আৰু ফাইনেলি মোৰ দুটা বেটেৰী আহি গ'ল এতিয়া আৰু এছ জে কেমৰ বেটেৰীটো বেকআপ হৈছে 40 মিনিটছ তো দুটা বেটেৰী মিলি মোৰ এঘণ্টা ধুনীয়াকৈ মানে 80 মিনিট ধুনীয়াকৈ মই ভিডিঅ' বা ব্লগিং কৰিব পাৰোঁ আৰু ভিডিঅ'টো এইটো কাৰণে বনালোঁ যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব এটা কৰিব লগতে লাইকটো কৰিব আৰু ওচৰত যিটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি দিব